অসম আৰক্ষী কামাণ্ডো বাহিনীৰ প্ৰায় 50 মিটাৰ নীলগৰ শিবিৰৰ ওচৰৰ পৰা কিন্তু কালি এক অপহৰণ কাণ্ড সংঘটিত হ'ল জাগুনত আৰু এই ঘটনা এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে অসম আৰক্ষী যি কামাণ্ডো বাহিনী এই বাহিনীৰ যি 10 মাইল স্থিত শিবিৰ এই শিবিৰৰ প্ৰায় 50 মিটাৰ নীলগৰ পৰা বিশিষ্ট উদ্যোগপতি ৰাধা চেতিয়াৰ যি ফ্যাক্টৰি হিমালয়ান ফ্যাক্টৰি এই ফ্যাক্টৰিৰ প্ৰায় কালি নিশা গৌতম বসুমতাৰী নামৰ এজন মোহৰিক সশস্ত্ৰ বাহিনীয়ে আলফা চৰিনে অপহৰণ কৰা এক ঘটনা এক চাঞ্চল্য সৃষ্টি কৰিছে জাগুনত আৰু আমাৰ হৈতে আছে এই সমগ্ৰ ঘটনাৰ প্ৰত্যক্ষদৰ্শী আৰু মই প্ৰথমে এটা দৃশ্য কেমেৰা পাৰ্চন দেখাবলৈ অনুৰোধ জনাম এইটো গৃহৰ যিটো গৃহৰ পৰা কালি গৌতম বসুমতাৰী নামৰ এজন মোহৰিক অপহৰণ কৰি লৈ যোৱা হৈছিল হিমালয়ান চাহ ফেক্টৰী এইটো গৃহতে তে হৈ আছিল আৰু ইয়াৰ পৰা কালি ৰাতি প্ৰায় 10:30 বজাত লোকজনক জগাই সশস্ত্ৰ বাহিনীয়ে কালি 7 জনীয়া এক উগ্ৰপন্থীয়ে এই অঞ্চলত প্ৰৱেশ কৰে পিছজোৱাদি হিমালয়ান যি টি ফেক্টৰী এই টি ফেক্টৰীৰ পিছফালে পৰা প্ৰৱেশ কৰে আৰু প্ৰৱেশ কৰি ৰাতি এই স্থানৰ পৰা গৌতম বসুমতাৰী নামৰ এজন ব্যক্তিক অপহৰণ কৰি লৈ যায় এই স্থানৰ পৰা সমগ্ৰ ঘটনাৰ প্ৰত্যক্ষদৰ্শী আছে কি কব এই স্থানত আপুনি কৰ্মচাৰী হৈ আছে কালি কি হৈছিল ঘটনাটো 10:30 বাজিছিল আৰু একদমতে মই ভিতৰত ডিউটি কৰি আছিলো দেখি গতে দুজন সোমাইছে দুজন হোৱাতে তো দেখিছো ভাবিছো ইণ্ডিয়ান আৰ্মি হয় নেকি ভাবিছো আৰ্মি টেছত আছিল আৰু তো সোমাই যাওঁতে গ'লে মাতিলে ওচৰলে মোক তো মাতি বুলি গ'লে ভাইটি ফেলা বুলি গ'লে মাতিলে তাৰপিছত মোবাইলটো দিয়া বুলি কৈছে তো মোবাইলটো দিলোঁ লকটো খোলা বুলি ক'লে মই লকটো খুলি মেলি দিলোঁ তাৰপিছত মোবাইলটো হেৰি চুইচ অফ কৰি দিলে ফ্লাইমুট মাৰি চুইচ অফ কৰি দিলে তাৰপিছত যিমান কাম কৰা মানুহ আছিলে ভিতৰত আটাইকেইজনী বাহিৰত লৈ আনিছে ওলাই আনি পেলাই আমাক বাহিৰলৈ থিয় কৰাই থৈ দিছে তাৰপিছত কৈছে তহঁতি আমাৰ লৰচৰ নকৰিবি কৈছে লৰচৰ কৰিলে মাইকী মানিকে বুলি কৈছে লৰচৰ কৰিলে মাইকী মানিকে বুলি কৈছে লৰচৰ জেগাতে থাকিবি বুলি ক'লে আমি তেনেকৈ জেগাতে আছোঁ আৰু একো লৰচৰ হোৱা নাই তো আৰু এজন দাদা অলপ বাহিৰতে বহি আছিলে তো তেখেতক সুধিলে চাগে মোহৰি কোন কয় বুলি তো তেখেতে গৈ আমাৰ মোহৰিজনক দেখাই দিলে তেখেতৰ নাম হৈছে গৌতম বসুমতাৰী তেখেতক দেখালে তেখেত শুই আছিলে তেখেতৰ ডেচিপ আছিলে ডেচিপ কৰি পেলাই ৰাতি শুই আছিলে আৰু তো তেখেতক উঠালে তেখেতক উঠাই ওলাই আনোতে এইখিনি সময়ত আমাৰ মেজৰ ছাৰো আহি পাইছেহি তো মেজৰ ছাৰ আহি পাওঁতে মেজৰ ছাৰকো ধৰিছে ধৰি মেলি দুজনকে লৈ পেলাই গুচি গৈছে এটি ওলাই কিনি তাৰপিছত মেনেজাৰৰ নাম কি তেখেতৰ নাম হৈছে অসীম গগৈ হয় তাৰপিছত তেখেতক লৈ যোৱাৰ পিছতে অলপ দেৰি পিছত তেখেত আকৌ আহি পালে এই ফেক্টৰী তো আহি পাওঁতে দেখিছোঁ প্ৰায় লেবেজান হৈ আছে মানুহটো তেখেতক মাৰপিট কৰিছে নেকি মাৰপিটটো অতি ক'ব নোৱাৰোঁ কিন্তু আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ